फेस्टिवल सब मूक कैमेरा तो मोर गए हिसाब पड़ दिया ना पड़ दी मैं कि मजा मजा जिकलो जिकलो के मैं छाल हारे भल लगे इच्छा कर फल पेलवा जो या पानी खाल नीक खाले तक भूरी दिले हल हो जा ककाय नमस्कार स्वागत यूट्यूब चेनेल लेलुत पल चलिया लो आसो नाम रूप और अपने जो बार खूब बेसि मैं गीत खूब बेसि मरम दी बहुत बजिसे विहु अनुष्ठान सकते बजिसे और इमानखि मरम दिन बहुत बहुत धन्यवाद जानसो कारण गीत मैं जड़ित और यबारों शूटिंग हम गई आम शूटिंग गई आसो एक्सुअलि शूटिंग गई आसो लालपगुरी घाट और यार इटू सीट और उहू हूँ और इटू सीटर मानु जन आसे आकाश नेपी के जो बार राइजे खूब मरम और भलपत आसे गीत उहू तार पिछते आम आक भाविल उहू रिटार्ण आसलते गीत लिखिसे आम नाम दिने सोनल गोगाईदेव अक सृष्टि करीतिया गीत इटू सीटू और गीत संगीत सजा से आम भास्कर नीलम गोगाईदेव गीत जड़ित आम रंतुदा इंद्रदा हत समीरण हत गोटे जड़ित ओतु दिले मैना नहब ओतु दिब मैना लगभग ओतु दिले मैना नहब ओतु दिब मैना लगभग ओ इतु दिले हितु पाए हितु दिले इतु पाए ओ मोना मरम किन्तु लागिबो मरम होले लागिबो दे এটা ইটু দিলে নহব হিটু লাগিব এবাৰ বা হিটু তো কি গম পাব ৰাইছে সমীৰণ আছে ফেলে আমি গৈ আছো একেলগে কেনে বলক আমি জানো ভিডিওটো আৰম্ভ কৰো যাও বলক आकाश।
চলি আছে গোটেখিনি নেকি ভাল পানী বটল দেই দুটা আছে ভাল পাইছো দেই বোকা পানী একো চিন নাপায় আমি খিৰাডাক পেলাই প্লেন বনাইছো মোক ভালে গালি পাৰিব নীলোৎপল আৰু দেৱাশিষে মিলি খিৰাডাক কেনে অভিজ্ঞতা হে মজা এইটো ফুটি নকৰিলে কেনেকৈ হ'ব সদায় কেমেৰা পিছফালে সব ফালৰ পৰা ওলাইছে নে পানী আগৰ ফালে আহিছ পানী সব ফালৰ পৰা ওলাইছে নে কিয় ফালে মোকো সেইটোৱে কৈছে চলা ধুনীয়া
ফেলা পেলবা জন পানী খালা নি চকুৱে খালে তাত ভৰি দিলে হ'ল ভালকে ৰব দেই খেতি ভাল হ'ব লাগিব পুৰা খেতি একদম মজবুত হ'ব লাগিব ৰহি দিব না ৰহি নহয় আমাৰ পানী খাই বাকী মানে ৰহিটো খাই পোৱা নাই ন ঘৰত যদি গম পাই ৰহি বুলি দিগদাৰ হ'ব ন পানী বাকী কিবা এইটো খোৱাৰ নিচিনাকে খোৱাব লাগিব আৰু এনেই হৈ যাব মানুহে গম পাই যাব পানী থাকিব সকলোৰে তাত পানী থাকিব পুৰা মাল চলি আছে একদম প্ৰথম পানী দেখিছে নাই পানী জোকো আছে দেই সাংঘাটিক জোকো আছে তাৰ মাজতে চব চলিছে হা ব্ৰইলাৰ ৰব দেই মোৰ দায়িত্ব আছে এতিয়া ৰহি বাকিব লাগিব মই ভাত ভাগত পোৱা নাই নেকি তেন্তে ভাত এনেই তোমাক যিটো চেহেৰা তোমাক বাকী চলি আছে ন পুৰা ইটো সিটো কষ্ট দিছে তোমালোকে সেইটোতো উপায় নাই কিবা এটা পাবৰ কাৰণে কিবা এটা কৰিব লাগিব ন হ'ল মানে ফালি দিছে ফালি দিছে ন কিবা আহিছে আহিছে খোৱাৰ লগে লগে চয়াবিন আহি গ'ল মুৰ্গী নেলো দিবাচোন এইটো নাই সেইটোৱে লেনুৱে নাই মুৰ্গী ক্াকে
ওই তু দিলে মইনা নহব, ওই তু দিব মইনা লাগিব, ইটো দিলে সিটো পায়, ইটো দিলে ইটো পায়, ও মইনা মরম কিন্তু লাগিব, মরম হলে লাগিব দে ইটো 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 আহি আছে আপোনালোকৰ মাজলৈ। নাই নাই যোগ নাই চিঞৰ বাখৰতে গুচি গল। মাথা যাতার পুরা খাইছে ভাল পানি যাক এই মূরে সুরে সবটা লাগিয়েছে ভালে কি লৈছে।